দিনৰ অব্যাহতি আইআইটি গুৱাহাটীত শিক্ষাৰ্থীৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদক সেও মানিলে প্ৰতিষ্ঠানখনৰ দিনে আত্মহত্যাৰ ব্যাধিক লৈ আইআইটি গুৱাহাটীত সহস্ৰাধিক শিক্ষাৰ্থীৰ উত্তাল প্ৰতিবাদ সঘনাই শিক্ষাৰ্থীয়ে আত্মহননৰ পথ বাছি লোৱাৰ কাৰণ বিচাৰি উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে শিক্ষাৰ্থীসকলে শিক্ষা প্ৰতিষ্ঠানখনৰ পুনৰ এজন ছাত্ৰই আত্মহননৰ পথ বাছি লৈছিল সোমবাৰে এমাহৰ ভিতৰতে দুজন ছাত্ৰৰ আত্মহত্যাক লৈ ক্ষুব্ধ হৈ পৰে প্ৰতিষ্ঠানখনৰ শিক্ষাৰ্থীসকল শিক্ষাৰ্থীৰ অভিযোগ যে কৰ্তৃপক্ষই অত্যধিক মানসিক চাপ সৃষ্টি কৰাৰ বাবে আত্মহত্যাৰ পথ বাছি লৈ শিক্ষাৰ্থীয়ে ছাত্ৰসকলৰ মতে শৈক্ষিক পৰিৱেশ বিনষ্ট হৈছে প্ৰতিষ্ঠানখনৰ নীতি বহিৰ্ভূতভাৱে প্ৰতিষ্ঠানখনৰ ওচৰতে সুৰাৰ বিপণী ড্ৰাগছ আদি ৰাগিয়াল দ্ৰব্যৰ ঘাটি গঢ় লৈ উঠাক লৈও সোচ্চাৰ হয় শিক্ষাৰ্থীসকল আত্মহত্যাৰ ব্যাধিৰ বাবে চিন্তিত হৈ পৰিছে অধ্যয়নৰত ছাত্ৰৰ অভিভাৱকসকল उसने सुसाइड किया क्योंकि उसको अटेंडेंस की वजह से बैकलॉग लगा था और वो इंटर्नशिप में बैठ नहीं पाया तो उसकी वजह से उसने सुसाइड किया। यहाँ का कल्चर थोड़ा ख़राब है और एडमिनिस्ट्रेशन भी मतलब उसके बारे में ज़्यादा कुछ किया नहीं है आज तक, तो इसी चीज़ को हमें बदलाव लाना है, तो उसकी वजह से IIT गुवाहाटी में मतलब इतना ज़्यादा सुसाइड होता है। लास्ट 5 साल में 14 हुए हैं। প্ৰতিষ্ঠানখনৰ ডিন কে ভি কৃষ্ণাৰ স্বেচ্ছাই অব্যাহতি ঘোষণা এই পৰ্যন্ত নিযুক্তি দিয়া হোৱা নাই নতুন ডিন আত্মহত্যাৰ এই ব্যাধি কিদৰে নোহোৱা কৰিব পৰা যাব তাক লৈ চিন্তিত শিক্ষাৰ্থীসকলৰ অভিভাৱকৰ লগতে বৌদ্ধিক মহলো উত্তৰ গুৱাহাটীৰ পৰা ৰন্টু বৈশ্য ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ডিনৰ অব্যাহতি আইআইটি গুৱাহাটীত শিক্ষাৰ্থীৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদক সেও মানিলে প্ৰতিষ্ঠানখনৰ দিনে আত্মহত্যাৰ ব্যাধিক লৈ আইআইটি গুৱাহাটীত সহস্ৰাধিক শিক্ষাৰ্থীৰ উত্তাল প্ৰতিবাদ সঘনাই শিক্ষাৰ্থীয়ে আত্মহননৰ পথ বাছি লোৱাৰ কাৰণ বিচাৰি উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে শিক্ষাৰ্থীসকলে শিক্ষা প্ৰতিষ্ঠানখনৰ পুনৰ এজন ছাত্ৰই আত্মহননৰ পথ বাছি লৈছিল সোমবাৰে এমাহৰ ভিতৰতে দুজন ছাত্ৰৰ আত্মহত্যাক লৈ ক্ষুব্ধ হৈ পৰে প্ৰতিষ্ঠানখনৰ শিক্ষাৰ্থীসকল শিক্ষাৰ্থীৰ অভিযোগ যে কৰ্তৃপক্ষই অত্যধিক মানসিক চাপ সৃষ্টি কৰাৰ বাবে আত্মহত্যাৰ পথ বাছি লৈ শিক্ষাৰ্থীয়ে ছাত্ৰসকলৰ মতে শৈক্ষিক পৰিৱেশ বিনষ্ট হৈছে প্ৰতিষ্ঠানখনৰ নীতি বহিৰ্ভূতভাৱে প্ৰতিষ্ঠানখনৰ ওচৰতে সুৰাৰ বিপণী ড্ৰাগছ আদি ৰাগিয়াল দ্ৰব্যৰ ঘাটি গঢ় লৈ উঠাক লৈও সোচ্চাৰ হয় শিক্ষাৰ্থীসকল আত্মহত্যাৰ ব্যাধিৰ বাবে চিন্তিত হৈ পৰিছে অধ্যয়নৰত ছাত্ৰৰ অভিভাৱকসকল উসনে সুইচাইড কিয়া ক্যুকি উসকো অটেন্ডেন্স কি ওয়াজে সে ব্যাকলগ লাগা থা অর ও ইন্টার্নশিপ মে বেঠ নাই পায়া তো উসকি ওয়াজে সে উসনে সুইসাইড কিয়া ইয়াহা কা কালচার থোড়া খারাপ হ্যায় অর অ্যাডমিনিস্ট্রেশন ভি মতলব উসকে বারে মে জাদা কুছ কিয়া নাই হ্যায় আজ তক তো ইসি চিজ কো হমে বদলাব লানা হ্যায় তো উসকি ওয়াজে সে আইআইটি গুয়াহাটি মে মতলব ইতনা জাদা সুইসাইড হোতা হ্যায় লাস্ট 5 সাল মে 14 হুয়ে হ্যায় প্রতিষ্ঠানখনৰ ডিন কে ভি কৃষ্ণাৰ স্বেচ্ছাই অব্যাহতি ঘোষণা এই পৰ্যন্ত নিযুক্তি দিয়া হোৱা নাই নতুন দিন আত্মহত্যাৰ এই ব্যাধি কিদৰে নোহোৱা কৰিব পৰা যাব তাক লৈ চিন্তিত শিক্ষাৰ্থীসকলৰ অভিভাৱকৰ লগতে বৌদ্ধিক মহলো উত্তৰ গুৱাহাটীৰ পৰা ৰন্টু বৈশ্য ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ